অ'কে হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল টিকি আছামিজ। বন্ধুসকল, আপোনালোকৰ কাৰণে বহুত ভাল খবৰ হয়, কাৰণ হেলথ ডিপাৰ্টমেণ্টত ডাইৰেক্টৰ অফ হেলথ ছাৰ্ভিচ, তাত আপোনালোকৰ নতুনকৈ ভালেকেইটা পদ ওলাইছে। গোটেইখিনি ডিটেইলছত ক'ম। ভিডিঅ'টো সেইলৈকে চাই থাকিবা, আৰু যদি কোনোবা নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। প্ৰতিটো সৰু ডাঙৰ আপডেটে দি থাকিম, এইটো চেনেলত দি থাকোঁৱেই, কাৰণ ইয়াত মিনিমাম 8 পাছ কৰিলেই হ'ল আপোনালোকৰ। সেইকাৰণে সকলোৱে এপ্লাই কৰিব পাৰিব। বাৰু এতিয়া আৰম্ভ কৰোঁ। এইখন বন্ধুসকল, এইখন হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয়, আৰু ইয়াত আপোনালোকৰ যিটো ৱেবছাইট আছে www.dhs.assam.gov.in, এই ৱেবছাইটত পাইছোঁ, আৰু অফিচিয়েল হয়, আৰু 7 ডিচেম্বৰৰ পৰা 16 ডিচেম্বৰৰ ভিতৰত আপোনালোকে অনলাইন কৰিব লাগিব। আৰু অনলাইন কৰা টাইমত মই কেনেকৈ কৰিব লাগে দেখুৱাই দিম বাৰু। এতিয়া আপোনালোকে চাব, ইয়াত প্ৰথম পোষ্টটো হৈছে যে ড্ৰাইভাৰৰ কাৰণে প্ৰায় 20টা আছে, আৰু ইয়াৰ কাৰণে আপোনালোকৰ ক্লাছ 10 পাছ কৰিলে হ'ব, লগতে আপোনালোকৰ LMV লাইচেঞ্চ থাকিব লাগিব। দৰমহা দি দিছে 14,000-60,000, গ্ৰেড পে দিছে 5,200। ইয়াৰ পিছত আছে গ্ৰেড ফ'ৰৰ কাৰণে 30টা আছে পদ, আৰু মিনিমাম 8 পাছ কৰিলেই হ'ব, কিন্তু আপোনালোকৰ দৰমহা দি দিছে ইয়াত 14,000-60,000, গ্ৰেড পে 3,900। এইটো হৈছে গ্ৰেড 4ৰ পোষ্ট। ইয়াৰ পিছত আপোনালোকৰ ৰিজাৰ্ভেশ্যন, মানে আপোনালোকৰ বয়সৰ সময়সীমাটো দি দিছে 18 বছৰৰ পৰা 40 বছৰ, কিন্তু যদি OBC হয় 43 বছৰ পাব, যদি SC বা ST হয় তেনেহ'লে 45 বছৰ পাব। ইয়াৰ পিছতে আপোনালোকৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছৰ কথা কৈছে যে 2 কপি আপোনালোকৰ পাছপৰ্ট ছাইজ ফটো উইথ ডিউলি ছেল্ফ এটেষ্টেড কৰা হ'ব লাগিব, কালাৰ ফটোগ্ৰাফ। তাৰপিছত বাৰ্থ চাৰ্টিফিকেট লাগিব আপোনালোকৰ এজ প্ৰুফৰ কাৰণে, বা আপোনালোকৰ যদি মেট্ৰিক পাছ কৰিছে তেনেহ'লে এডমিট কাৰ্ডখন দিলেও হ'ব। তাৰপিছত আছে আপোনালোকৰ ক্লাছ 8ৰ পাছ চাৰ্টিফিকেট লাগিব, তাৰপিছত কাষ্ট চাৰ্টিফিকেট, তাৰপিছত আপোনালোকৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট PRC নহ'লে ডমিচিয়েল চাৰ্টিফিকেট যিকোনো এখন হ'লেই হ'ব। তাৰপিছতে আপোনালোকৰ পাৰ্চন উইথ ডিচেবিলিটি চাৰ্টিফিকেট PWDখিনিৰ কাৰণে লাগিব এইটো। ইয়াৰ পিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন লাগিব, ইকনমিকেলি উইকাৰ ছেকশ্যন চাৰ্টিফিকেটখন লাগিব, ভেলিড ড্ৰাইভিং লাইচেঞ্চ লাগিব, আপোনালোকৰ ভেলিড হ'ব লাগিব, আৰু আপোনালোকৰ এই যিটো ৱেবছাইট আছে www.dhs.assam.gov.in, এই যিটো ৱেবছাইট অ'পেন হ'ব তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এই এডভাৰ্টাইজমেণ্টখন আহিছে ডাইৰেক্টৰ অফ হেলথ ছাৰ্ভিচ আছাম, হেঙেৰাবাৰী, গুৱাহাটী 36, এইখন আছে অফিচিয়েল ৱেবছাইট। চ' বন্ধুসকল, এইখিনি আছিল গতিকে বন্ধুসকল এইখিনিয়ে আছিল আপোনালোকক অফিচিয়েল এডভাৰ্টাইজমেণ্ট দেখুৱাই দিলোঁ, যে যিদিনাখন অনলাইন ষ্টাৰ্ট হ'ব সেইদিনা মই আপোনালোকক ষ্টেপ বাই ষ্টেপ কেনেকুৱাকৈ এপ্লাই কৰিব লাগে দেখুৱাই দিম। বাৰু আজিলৈ ইমানেই ভিডিঅ'টো, ধন্যবাদ, থেংক ইউ, বাই বাই, জয় হিন্দ।